Hello everyone, very good evening to all of you. So welcome to Advait IAS Academy. So কোনোবাই খুদিছে যে স্যার আসাম হোম গাৰ্ডৰ পৰীক্ষাবোৰ কেতিয়াবা ক্লাसेसবোৰ কেতিয়াবা চাব মেবি মানে নেক্সট উইক ওকে সো নেক্সট উইক মানৰ পৰা বন্দিত ছাৰে আসাম হোম গাৰ্ডৰ পৰীক্ষাবোৰ ক্লাसेसবোৰ কৰিব ঠিক আছে most probably from the next week onwards okay so আজি আমি ডিসকাশন কৰিম মেইনছ আনসাৰ ৰাইটিং যেটো মই সেশন আপোনালোকৰ কাৰণে ষ্টাৰ্ট কৰিছিলো ডে 3 আকৌ আমি কি কৰিম যে জিএস পেপাৰ 3 এ এটা কোৱেশ্চন আমি ডিসকাশন কৰিম ওকে মডেল কোৱেশ্চন এটা আমি ডিসকাশন কৰিম So, আজি কোৱেশ্চনটো আমাৰ 15 মাৰ্কছৰ কোৱেশ্চন এটা আমি ডিসকাশন কৰিম CCE 2024 ত অহা ওকে সো লেটস স্টাৰ্ট দি কোৱেশ্চন এটা কোৱেশ্চনটো আমি ডিসকাশন কৰিম উইদাউট ওয়েস্টিং মাচ টাইম সো কোৱেশ্চনটো হৈছে যে just wait okay so এইটো কোৱেশ্চনটো আহিছিল আমাৰ CCE 2024 মানে লাষ্ট ইয়াৰ যেটো পৰীক্ষা হৈছিল আমাৰ মেইনছত CCE 2024 mains okay this is what GS paper 1 so question to ever silog the examine how globalization has okay question to me enake pohim how globalization has changed the conventional idea and principles of industrial location and development ঠিক আছে question to amar enake অসমীয়াটো দিয়া থাকিব আৰু ইংলিছতো দিয়া থাকিব আৰু অসমীয়াটো দিয়া থাকিব আৰু এটো আমি 15 মাৰ্কছৰ question হয় GS paper 1 ত 250 words of আমি লিখিব লাগিব so yate jitu mo model answer লৈ আছো it is around 300 words okay so আপোনালোকে নিজৰ সুবিধা অনুসৰি 10-20 টা word ইয়াৰ পৰা কি কৰিব পাৰিব কমাব পাৰিব so 250 words লিখিব লাগে but আমি যেহেতু আমাক 4টা পেজ দিয়া থাকে 15 মাৰ্কছৰ কোৱেশ্চনৰ কাৰণে চাওক এটা ডিফাৰেন্স এটা আছে যে 10 মাৰ্কছৰ কোৱেশ্চনৰ কাৰণে দুটা পেজ দিয়া থাকে but 15 মাৰ্কছৰ কোৱেশ্চনৰ কাৰণে আমাক 4টা পেজ দিয়া থাকে গতিকে ইয়াতে অকমান পেজ লিমিটটো বা স্পেস লিমিটটো অকমান বেছি হয় কম্পেয়াৰ টু 10 মাৰ্কছ কোৱেশ্চন গতিকে আমি ইয়াতে 250 যদিও লিখা থাকে আমি up to 260 270 মানলৈকে মই লিখিব পাৰো ঠিক আছে সো সেইকাৰণে আনসাৰটো অলমোস্ট 300 words লিখা আছে সো ইয়াৰ পৰাও আপোনালোকে 10টা বা 15টা words কমাব পাৰিব ঠিক আছে কাৰণ 300 প্লাছত লিখিব না যাব 300 প্লাছত লিখিব গলে আমাৰ কি নহব যে আমি পেপাৰখন কমপ্লিট কৰিব নোৱাৰিম সো এটাই ডিফাৰেন্স আছে 10 মাৰ্কছ আৰু 15 মাৰ্কছৰ মাজত 10 মাৰ্কছত দুটা পেজ দিয়া থাকে আৰু 15 মাৰ্কছত আমাৰ 4টা পেজত আমি লিখিব লাগিব ঠিক আছে সো লেটস স্টাৰ্ট দি কোৱেশ্চনটো আমি ডিসকাশন কৰিম যে কেনেকৈ আমি স্টাৰ্ট কৰিম সো কোৱেশ্চনটো প্ৰথমতে আমি পঢ়িম সো ফাৰ্স্ট উই উইল read the question in within 1 minute আৰু কোৱেশ্চন আমি বুজিবলৈ চেষ্টা কৰিম চাওক 15 মাৰ্কছৰ কোৱেশ্চনটো মই কিমান সময় লিখিব লাগিব I have to write the 15 marks question in 11 minutes হয়নে মই কিমান সময় লিখিব লাগিব এটো 11 মিনিটত মই লিখিব লাগিব ওকে সো 11 মিনিটত যদি লিখিব লাগে প্ৰথমতে কোৱেশ্চনটো পঢ়োতে আৰু কোৱেশ্চনটো মোৰ ষ্ট্ৰাকচাৰ কৰোতে ওকে কোৱেশ্চনটো পঢ়ি পেলাই বুজোতে আৰু মোক কোৱেশ্চনটো ষ্ট্ৰাকচাৰ কৰোতে মোক কিমান লাগিব I need at least 1 minute 1 মিনিট সময় এটা মোক লাগিব নহলো 50 সেকেন্ড মোক লাগিব ওকে সো ফাৰ্স্ট I will read the question and what I will do মই কি কৰিব লাগিব বা আমি কি কৰিব লাগিব যে কোৱেশ্চনটো আমি ষ্ট্ৰাকচাৰটো বনাব লাগিব যে ইন্ট্ৰোডাকশনটো মই কেনেকৈ ষ্টাৰ্ট কৰিম বডি পাৰ্টটো মই কেনেকৈ লিখিম দেন কনক্লুজনত মই কি আনিম বা এক্সাম্পলছ আমি কোনবোৰ আনিম ঠিক আছে সো সেইখিনি সময় উইদিন 1 মিনিট আমি কি কৰিব লাগিব আমি ষ্ট্ৰাকচাৰটো বনাব লাগিব ইন आवर মাইন্ড দেন উই হ্যাভ টু ষ্টাৰ্ট ৰাইটিং ওকে ফাৰ্স্ট কোৱেশ্চনটো ভালকে এবাৰ পঢ়ি লব অসমীয়া আৰু ইংলিছ দুইটা লিখি পঢ়ি লব যে বিশ্বায়নে বা গ্লোবেলাইজেশনে কেনেদৰে শিল্প উদ্যোগৰ অৱস্থান আৰু উন্নয়নৰ পৰম্পৰাগত ধাৰণা আৰু নীতি পৰিৱৰ্তন ঘটাইছে তাৰ বিষয়ে আমি কি কৰিব লাগে এনালাইসিস কৰিব লাগে বা এক্সামাইন কৰিব লাগে বুলি কোৱা আছে ওকে সো আগতে যে গ্লোবেলাইজেশন অহাৰ আগতে বিফৰ গ্লোবেলাইজেশন যে ইন্ডাষ্ট্ৰি লোকেশন এন্ড ডেভেলপমেন্টৰ কনসেপ্টটো কেনেকুৱা আছে যে কোড ইন্ডাষ্ট্ৰি বনাব কোড ইন্ডাষ্ট্ৰি এটা কি কৰিব এস্টাবলিশ কৰিব তাৰ কনসেপ্টটো কেনেকুৱা আছিল আৰু গ্লোবেলাইজেশন অহাৰ পাছত ইন্ডাষ্ট্ৰি এস্টাবলিশমেন্ট কৰাৰ কনসেপ্টটো কেনেকৈ চেঞ্জ হল আৰু আজি আমি কি চেঞ্জ দেখা পাইছো সেইখিনি আমি 250টা বা 270টা ওয়াৰ্ডৰ ভিতৰত 4টা পেজত মই লিখিব লাগিব সো ফাৰ্স্ট I will write an introduction মই এটা ইন্ট্ৰোডাকশনটা লিখিম ইন্ট্ৰোডাকশনটো আকৌ আপোনালোকে নিজৰ মতে বিভিন্ন ধৰণে লিখিব পাৰে বাট ইন্ট্ৰোডাকশনটো কি হ'ব লাগিব যে according to question we have to write the introduction কোৱেশ্চনটো যেনেকৈ খুদিছে সেই মতে মই ইন্ট্ৰোডাকশনটো লিখিব পাৰিলে ভাল হয় এটা কোনোবা ইয়াত গ্লোবেলাইজেশনৰ বিষয়েও কি কৰিব পাৰে ইন্ট্ৰোডাকশনত লিখিব পাৰে বাট সেইটো একচুয়ালি খুদা নাই
So examiner ধৰি লৈছে যে I know what is globalization. So ইয়াতে মই globalizationৰ বিষয়ে introduction লিখাটো মই ভাবো according to my perception, according to my experience, that ইয়াত globalizationৰ introduction লিখাটো বা definition লিখাটো হেতু মোক খুদা নাই. So examiner ধৰি লৈছে যে I know what is globalization, আৰু globalizationৰ কাৰণে কেনেকৈ industry establishment বা developmentত change হৈছে হেতুৱে খুদিছে. গতিকে সেইখিনিয়ে মই ইয়াতে কি কৰিছো যে I will try my best to write a introduction which is suitable for this question. গতিকে আমি কোৱেশ্যনটো চাব লাগিব যে ইন্ট্ৰডাকশনটো মই কেনেকৈ লিখিম. ডাইৰেক্টলি গ্লোবেলাইজেশ্যন দেখি পেলাই মই I will not write the definition of globalization. Okay, so সেইখিনি with practice আপোনালোকৰ আহি যাব. যেতিয়া আপোনালোকে 100টা কোৱেশ্যন লিখিব তেতিয়া আপোনালোকৰ আইডিয়াটো আহি যাব যে ইন্ট্ৰডাকশনটো কেনেকৈ মই বা আমি ষ্টাৰ্ট কৰিম. ঠিক আছে, এতিয়া চাওক যে কনভেনচনেল যেটো আমাৰ প্ৰিন্সিপল আছিল যে বিফৰ গ্লোবেলাইজেশ্যন according to this Weber's list cost theory 1909 মতে কি লিখা আছে যে আগতে আমাৰ ইন্ডাষ্ট্ৰি লোকেশন কিহৰ ওপৰত ডিপেন্ড কৰিছিল. সক অসমীয়াটো আছে আমাৰ আনসাৰটো মই বেসিক্যালি মই অসমীয়া ইংলিশ দুইটাতে ডিসকাশন কৰিবলৈ চেষ্টা কৰিছো, বাট কন্টেন্টটো মই ইংলিশতে ডিসকাশন কৰিম. ইয়াৰ পাছত আমাৰ অসমীয়া কন্টেন্টটো পাই যাব আপোনালোকে. ঠিক আছে, is governed by physical proximity of raw material. যে raw material য'ত থাকে তাৰ ওচৰত আমাৰ কি হৈছিল যে আমাৰ ইন্ডাষ্ট্ৰিবোৰ আমাৰ লোকেট হৈছিল. কেঁচা সামগ্ৰী বা ৰ মেটেৰিয়েল য'ত পায় সেই ৰ মেটেৰিয়েলৰ ওচৰতে কি হৈছিল যে আমাৰ ইন্ডাষ্ট্ৰিবোৰ আগতে বিফৰ গ্লোবেলাইজেশ্যন কি হৈছিল এষ্টাব্লিছমেণ্ট হৈছিল বা মাৰ্কেটৰ ওপৰত ডিপেন্ড কৰি পেলাই আমাৰ ইন্ডাষ্ট্ৰি গঢ়িছিল. বা ট্ৰান্সপৰ্টৰ য'ত সুবিধা হয় সেইখিনিৰ ওপৰত বেছ কৰি পেলাই বিফৰ গ্লোবেলাইজেশ্যন আমাৰ 1909 মতে according to this theory তেনেকৈ আমাৰ ইন্ডাষ্ট্ৰি কি হৈছিল ডেভেলপ হৈছিল বা এষ্টাব্লিছমেণ্ট কৰিছিল. So this is a key word you have to write, you have to underline this. Then but after globalization অহাৰ লগে লগে কি হ'ল যে এই যেটো কনসেপ্ট আছিল এই যিখিনি কনসেপ্ট আছিল based on raw material, based on market, based on transport cost, এইবোৰ আমাৰ কি হৈ গ'ল ডিটাচ হৈ গ'ল. ডিকাপল লিখিছো, ডিকাপল মানে এইবোৰৰ পৰা আমি আঁতৰি আহিলো. সো আমাৰ ইন্ডাষ্ট্ৰি এষ্টাব্লিছমেণ্ট বা ইন্ডাষ্ট্ৰি প্ৰমোশনৰ যিখিনি আমাৰ আইডিয়া সেইবোৰ গ্লোবেলাইজেশ্যন অহাৰ লগে লগে আমাৰ চেঞ্জ হৈছে. এতিয়া আমি সেই ফিজিক্যাল ৰ মেটেৰিয়েল বা মাৰ্কেটৰ ওপৰত আমি ডিপেন্ড নকৰাকৈ আমি বিভিন্ন আমাৰ সুবিধা অনুসৰি কি কৰা যায় আমাৰ ইন্ডাষ্ট্ৰিবোৰ আমাৰ গঢ়ি উঠিছে এতিয়া আমাৰ হয় নে নহয় হেতু আমি এতিয়া দেখা পাইছো যে ইন্ডাষ্ট্ৰি ডেভেলপমেন্ট ফ্ৰম স্ট্যাটিক ফিজিক্যাল জিওগ্ৰাফি শিফটিং ফোকাস টুৱাৰ্ডছ ভ্যালু চেইনস. এতিয়া আমি ভ্যালু চেইনৰ ওপৰত আমি বেছ কৰা যায়. আগতে ফিজিক্যাল জিওগ্ৰাফিৰ ওপৰত আমি ডিপেন্ড কৰা গৈছিল, বাট এতিয়া আমি কিহৰ ওপৰত ডিপেন্ড কৰিছো গ্লোবেলাইজেশ্যন অহাৰ লগে লগে ভ্যালু চেইন ইনষ্টিটিউচনেল কোৱালিটি এণ্ড ডিজিটেল কানেক্টিভিটিৰ ওপৰত আমাৰ বেছ কৰা হৈছে এতিয়া. ওকে, সো এইটো এটা যিমান পাৰো আমি সহজে আমি কি কৰিছো আমি এটা ইন্ট্ৰডাকশন লিখিছো. ওকে, সো আফটাৰ দ্য ইন্ট্ৰডাকশন আই উইল ৰাইট হোৱাট দি বডি পাৰ্ট. এতিয়া মই কি লিখিম যে বডি পাৰ্টটো মই ডিসকাশন কৰিম. সো ইয়াতে কি শিফট আমি দেখা পোৱা গৈছে সব কোৱেশ্চনটো ইয়াত কেনেকৈ দেখা গৈছে যে কনভেনচনেল আমাৰ আইডিয়া কি আছিল আৰু ইয়াতে গ্লোবেলাইজেশ্যন অহাৰ পিছত আমাৰ আইডিয়াটো কি হয়. এইটো আপোনালোকে চাৰ্ট ফৰ্মেটতো লিখিব পাৰিব যে চাৰ্ট ফৰ্মেটত এনেকৈ আপোনালোকে কনভেনচনেল কৈ আৰু এইটো আপোনালোকে কি লিখিব পাৰে যে ইউ ক্যান ৰাইট দি গ্লোবেলাইজ আইডিয়া. সো এনেকৈ আপোনালোকে পইণ্ট 1 পইণ্ট 2 পইণ্ট 3 এনেকৈ চাৰ্ট ফৰ্মেটতো আপোনালোকে লিখিব পাৰে আপোনালোকৰ যেটো কনভিনিয়েন্স হয়. সো পইণ্ট 1 one example, point 2 one example, like that. So দুইটা আপোনালোকে মেথড আপোনালোকে কি কৰিব পাৰে ফলো কৰিব পাৰে. ওকে, এটা কোৱেশ্চনত যদি আপোনালোকে এনেকৈ লিখিলে আনটা কোৱেশ্চন আপোনালোকে চাৰ্ট ফৰ্মেটত লিখিব পাৰে যাতে আমাৰ কপিখন কি নহয় মনোটোনাস নহয়, এক্সামিনাৰক যাতে আমি কি কৰিব পাৰো ইমপ্ৰেছ কৰিব পাৰো, কপিখন যাতে আমাৰ এট্ৰেক্টিভ হয় পঢ়িবৰ কাৰণে. ঠিক আছে, ওকে. সো হেতু আমাৰ ডিপেন্ড কৰিব যে আমি কেনেকৈ লিখিম. কন্টেন্টখিনি অলমোস্ট একে থাকিব. ঠিক আছে, বাট আপোনালোকৰ ৱে অফ প্ৰেজেন্টেশন মে চেঞ্জ. কোনোবাই চাৰ্ট ফৰ্মেটত লিখিব পাৰে, কোনোবাই এনেকৈ লিখিব পাৰে. বাট যিমানে আমি প্ৰেক্টিছ হ'ম সিমানে আমাৰ আনসাৰৰ যেটো প্ৰেজেন্টেশন হেতু সিমানে আমাৰ কি হ'ব ইমপ্ৰুভ হ'ব আৰু বহিখন আমাৰ কি হ'ব এট্ৰেক্টিভ হ'ব এণ্ড উই উইল গেট মাছ মোৰ মাৰ্কছ. ওকে, সো এইটো এতিয়া চাওক যে আমাৰ কি আছিল যে ফ্ৰম স্পেচিয়েল প্ৰক্সিমিটি টু গ্লোবেল ভ্যালু চেইন. আগতে আমি কিহৰ ওপৰত ডিপেন্ড কৰিব লগা হৈছে জিওগ্ৰাফিকেল প্ৰক্সিমিটিৰ ওপৰত আমি ডিপেন্ড কৰিব লগা হৈছিল যে আমাৰ ৰ মেটেৰিয়েল ক'ত পোৱা যায়. বাট এতিয়া আমি কিহৰ ওপৰত ডিপেন্ড কৰিব লগা হৈছে যে ভ্যালু চেইনৰ ওপৰত গ্লোবেল ভ্যালু চেইনৰ ওপৰত আমি ডিপেন্ড কৰিব লগা হৈছে ডিপেন্ড কৰো এতিয়া আমি. ওকে, হেতুৱে লিখা গৈছে এক্সাম্পল এটা দিয়া গৈছে যেনেকৈ আমাৰ এপল
সাপ্লাই চেইনৰ আমাৰ কি হয় যে আমি ডিজাইনটো ইউএছ ৰ পৰা আনিছো ওকে Taiwan is semiconductor but হেবুৰ আমি assembly code কৰিছো আনি পেলাই আমি assembly code কৰিছো ইণ্ডিয়াত কৰিছো বা ভিয়েটনামত কৰিছে ওকে সো ডিজাইনটো কৰ পৰা আহিছে আইডিয়াটো কৰ পৰা আহিছে from the US বা semiconductor কৰ পৰা আহিছে আমাৰ আইডিয়াটো ডিজাইনটো কৰ পৰা আহিছে টাইৱানৰ পৰা আহিছে বাট ইন দা অসমত আহি পেলাই বা আমাৰ ইণ্ডিয়াত আহি পেলাই কি কৰিছো আমি তাত assembly কৰিছো ওকে যেনেকৈ আমাৰ যেটো আমাৰ semiconductor প্লান্টটো এতিয়া আমাৰ জাগিৰত হৈ আছে তাতো আমি assembly কৰিম yes or no assembly and testing yes or no টি-সেটৰ কথা আপোনালোকে এটা এক্সাম্পল হিচাপে লিখিব পাৰে টি-সেটৰ কথাও লিখিব পাৰে জাগিৰত এটো এক্সাম্পল হিচাপে আপোনালোকে লিখিব পাৰে এটো কিহৰ কাৰণে হৈছে because of globalization yes or no এতে আমি কি কৰিছো টাটা সেমিকন্ডাক্টৰ and টাটা সেমিকন্ডাক্টৰ টেষ্ট assembly and testing so হেতু আপোনালোকে লিখিব পাৰিব এজ এন এক্সাম্পল আমাৰ অসমৰ এক্সাম্পলটো আপোনালোকে লিখি দিব পাৰিব যে গ্লোবাল ভ্যালু চেইনৰ ওপৰত বেস কৰি কেনেকৈ আমাৰ অসমতো এটা আমি ইন্ডাষ্ট্ৰি আজি গ্লোবালাইজেশনৰ কাৰণে জাগিৰত আমি কি কৰিব পাৰিছো এস্টাব্লিশমেন্ট কৰিব পাৰিছো because of what because of globalization yes or no so হেতু আপোনালোকে এক্সাম্পল দিব পাৰিব so এক্সাম্পল হেতু মই ইয়াত লিখা নাই but you can write your own example আপোনালোকে আপোনালোকৰ এক্সাম্পলছ বু ইয়াতে পৰীক্ষাত লিখিব পাৰিব অসমৰ এক্সাম্পল যিমানে দিব পাৰিব টাটা আমাৰ জাগিৰোডৰ সেমিকন্ডাক্টৰ প্ৰজেক্টৰ কথা যিমানে যত পাৰে তেনেকৈ আমি কি কৰিব লাগিব ইনক্লুড কৰিব লাগিব মই সেইকাৰণে দিয়া নাই যাতে আপোনালোকে নিজে লিখে হেতু এক্সাম্পলছ ওকে সো নেক্সট কোৱেশ্চন is the reduced weight of transport cost and material আগতে আমি ট্ৰান্সপোৰ্ট কষ্টৰ ওপৰত বেছিকৈ ডিপেন্ড কৰিব লগা হৈছিল যে যতে ট্ৰান্সপোৰ্টেশন কষ্টটো আমাৰ কম হয় বা আমাৰ মেটেৰিয়েলছ আমাৰ अवेलेबल হয় তাতে আমি কৰিছিল বাট নাও ইট ইজ এতিয়া আমি কি কৰি আছিলো যে মেগা পোৰ্টছ আমি বনাইছো লো ফ্ৰেট ৰেটস মিনিমাইজ দি locational pool of raw inputs okay example to this coastal steel plants like JSW Vizag rely on imported ore okay rather than inland resource belt so Vizagot amar jitu JSW ase Jindal Steel Work so etu kihor opor base korise imported raw ore iron ore opor depend kori ase imported not inland India's raw material upon depend kore kihor upon depend korise from the imported ore ঠিক আছে so examples jiman paru ami hetu dekhabo laibo je aru etu kihor karone subidha hoise because of globalization because of port connectivity yes or no otherwise ami imported ore upor base kori pole ami eta industry ate gori tulibo noaro ঠিক আছে সো এইবোৰ এক্সাম্পলস আমি লিখিব লাগিব দেন আমাৰ এটা কি আছে ফুডলছ কোম্পানী আমাৰ কি হৈছে বা ফুডলছ যিবোৰ আমাৰ ইন্ডাষ্ট্ৰি আছে ইলেক্ট্ৰনিক্স ইন্ডাষ্ট্ৰি টেলিকমিউনিকেশন ইন্ডাষ্ট্ৰি এইবোৰ আমাৰ ফুডলছ যিবোৰ আমাৰ ইন্ডাষ্ট্ৰি বা হাববোৰ আমাৰ কি হৈছে এতিয়া বিকজ অফ গ্লোবালাইজেশনৰ কাৰণে কি হৈছে গঢ়ি উঠিছে বিভিন্ন জায়গাত yes or no আৰু তাৰ কাৰণে কি হৈছে এমপ্লয়েবিলিটি আমাৰ বাঢ়িছে সো ইউ ক্যান অলসো ৰাইট দিস পইণ্ট সো চাওক এটা ফুডলছ ইন্ডাষ্ট্ৰিৰ ওপৰতো পৰীক্ষাত APSC সুধি আছে so foodless industry কিহৰ কাৰণে আজি ইমান প্ৰসাৰ কিহৰ কাৰণে হ'ব পাৰিছে because of globalization because of global value chain yes or no so আমি এবোৰ সকলোৱে দেখিয়ে আছো যে কিহৰ কাৰণে কোড কেনেকুৱা ধৰণৰ ইন্ডাষ্ট্ৰি আমাৰ গঢ়ি উঠিছে so সেইকাৰণে মই ষ্টুডেন্টক কওঁ যে মেইনছ যেতিয়া আমি আনসাৰ ৰাইটিং কৰিব লাগে এনালাইসিস যেতিয়া আমি কৰিব লাগে সেইকাৰণে আমাৰ কাৰণে আমি কি হ'ব লাগিব যে we have to be a very good observer আমি বহুত ভালকে পৰ্যবেক্ষণ কৰিব লাগিব যে আমাৰ দেখত আমাৰ ষ্টেটত কেনেকুৱা ধৰণৰ ইনিচিয়েটিভবোৰ হৈ আছে ঠিক আছে তেতিয়া মেইন আনসাৰ ৰাইটিংত বহুত কথা আমি মুখস্থ কৰিব নালাগে with our own observation we can write a very good answer okay so সেইকাৰণে try to be a very good observer then you can write a very good main answer so এইবোৰ সব এইবোৰ আমি সব দেখিয়ে আছো ফুডলছ ইন্ডাষ্ট্ৰি কি হয় we should know মেইন যেতিয়া লিখিবলৈ গৈ আছো ইমানখিনিটো মই জানিবও লাগিব আৰু ফুডলছ ইন্ডাষ্ট্ৰিৰ ওপৰত আমাৰ কোৱেশ্চন খুদিয়ে আছে বহুত বাৰ খুদিছে ঠিক আছে সো হেতু মই লিখিব পাৰিম এটা এক্সাম্পল হিচাপে লিখিব বেংগলোৰ এণ্ড সিলিকন ভেলি ডেভেলপ এৰাউণ্ড স্কিল টেলেণ্ট এণ্ড ইনোভেশন ইকোসিস্টেম নেক্সট আমি যদি যাওঁ ফোকাস অন প্ৰডাক্টিভিটি ওভাৰ চিপ লেবাৰ আগতে কিহৰ ওপৰত ডিপেন্ড কৰিব লগা হৈছিল ইন্ডাষ্ট্ৰিৰ কাৰণে বিফৰ গ্লোবালাইজেশন আমি চিপ লেবাৰৰ ওপৰত আমি ডিপেন্ড কৰিব লগা হৈছিল যতে আমাৰ লেবাৰবোৰ চিপ হয় চিপ প্ৰাইজত अवेलेबल হয় তাত ইন্ডাষ্ট্ৰি তেনেকৈ বহাইছিল বাট এতিয়া আমি
চিপ লেবাৰৰ ওপৰত বহুত বেছি আমি ডিপেন্ড নকৰো আমি কিহৰ ওপৰত ডিপেন্ড কৰো আমি প্ৰডাক্টিভিটি focus on productivity over cheap labor low wage rates were sole labor locational driver agote conventional hetu asile before globalization but now etia globalization ohar lage lage ami kihor upor depend korisu ami skillor upor ami ki kora hoy ami depend hoisu rely koribo loga hoise we are giving more focus on skill labor than low wage labor yes or no now we are focused on what now we are focused on skill labor than low wage labor okay so because of that what happened je amar productivity skill labor jetia thakibo tetia amar productivity amar bahibo high productivity precision skills and flexible labor market okay janaki ami example hisabe apnaloke likhibo pare je budget friendly apparels located in Bangladesh precision electronics cluster in South Asia so ebur apnaloke example hisabe likhibo paribo je because of globalization ei industry bur amar গহি উঠিছে যত আমাৰ স্কিল লেবাৰ কাৰণে আমাৰ প্ৰডাক্টিভিটি আমাৰ কি হৈছে বাঢ়িছে ইনক্ৰিজ হৈছে কোৱালিটি তাৰ কাৰণে কি হৈছে আমাৰ বাঢ়িছে ওকে পলিসি এন্ড ষ্টেট কেপাসিটি এজ এ লোকেশন ড্ৰাইভাৰ ওকে এটো এটা ইম্পৰ্টেন্ট হয় ইজ অফ ডুইং বিজনেছৰ কথা আমি ইয়াত লিখিব পাৰিম যে যিখন ষ্টেটে ইজ অফ ডুইং বিজনেছত আগবাঢ়িছে বাট সঠিক ৰাইট ষ্টেপ ল'ব পাৰিছে সেইখন ষ্টেটত কি হৈছে যে ইণ্ডাষ্ট্ৰি গহি উঠিছে বা সেইখন কাণ্ট্ৰিত আমাৰ ইণ্ডাষ্ট্ৰি গহি উঠিছে ওকে সো আমি সেই ইজ অফ ডুইং বিজনেছৰ কথা আমি ইয়াত লিখিব পাৰিম ওকে পলিসি এন্ড ষ্টেট কেপাসিটি সো গভৰ্নমেন্ট পলিসি এন্ড ষ্টেট কেপাসিটিৰ ওপৰত এটা আমি কি কৰিব লগা হৈছে আমি ডিপেন্ড কৰি আমি ইণ্ডাষ্ট্ৰিবোৰ আমি কি কৰিছো আমি বিভিন্ন জায়গাত বিভিন্ন কাণ্ট্ৰিত বিভিন্ন ষ্টেটত আমাৰ কি হৈছে যে গঢ়ি উঠিছে ওকে সো ভাৰতৰ আমাৰ পিএলআই স্কিমটোৰ কথা এজ এন এক্সাম্পলছ আপোনালোকে লিখিব পাৰিব ওকে সো এইটো এটা জাস্ট মডেল আনসাৰ হে মই ডিসকাশন কৰিছো যে কোৱেশ্চনটো আনসাৰটো এনেকুৱাই যে হ'ব লাগিব তেনেকুৱা কোনো কথা নাই বাট থিমটো আমাৰ এনেকুৱাই হ'ব লাগিব সো মেইন থিম শুড বি লাইক দিস অনলি ওকে আপোনালোকৰ এক্সাম্পলছ বোৰ ভেৰি কৰিব পাৰে বাট থিমটো আমাৰ এনেকুৱাই হ'ব লাগিব দেন অনলি উই উইল গেট দি মাৰ্কস সো এটা ইয়াতে কি লিখিছো আমি যে এটা নেক্সট দি কনক্লুজন সো প্ৰতিটো পৰীক্ষাতে আমি কি লিখিব লাগিব যে প্ৰতিটো কোৱেশ্চনত কনক্লুজন লিখাটো বহুত বেছি ইম্পৰ্টেন্ট ওকে কনক্লুজন ইজ ভেৰি মাচ ইম্পৰ্টেন্ট যদি কনক্লুজন নিলিখো যদি মই কোৱেশ্চনটোত 6 পাব লগা আছিল আই উইল গেট 3 মাৰ্কস আধা নম্বৰ কাটি দিয়ে কিন্তু গতিকে আৰু কনক্লুজনটো আপোনালোকে যেতিয়া লিখিব জেনাৰেলি আমি কি কৰা যায় যে মই যেতিয়া ফাৰ্স্ট মেইনছ দিছিলো যে কনক্লুজনটো পিছত লিখিম বুলি এৰি থৈ গুছি যাও সো কনক্লুজনটো কি কৰিব লাগিব যে লগতে লিখি যাব লাগিব কিন্তু কাৰণ আপুনি এই কোৱেশ্চনটো লিখি আছে এই কোৱেশ্চনটোত আপোনাৰ এটা ফ্লো এটা অলৰেডি বিল্ড আপ হৈছে ফ্লো এটা আপোনাৰ আহিছে কোৱেশ্চনটোৰ ওপৰত আনসাৰটোৰ ওপৰত গতিকে কনক্লুজনটো আপুনি লগতে লিখি যাব আকৌ আপোনাৰ বেক আহি পেলাই কোৱেশ্চনবোৰত আপোনাৰ কনক্লুজন লিখিবৰ কাৰণে ইউ ডোন্ট হেভ এনাফ টাইম আৰু কনক্লুজন থাকি যাব গতিকে লাগিলে দুটা লাইনে নহওক কিয় বা 10টা ওয়ার্ড বা 15টা ওয়ার্ডে নহওক কিয় ডু কনক্লুড যেতিয়া আনসাৰটো বডি কমপ্লিট হৈছে তেতিয়া কনক্লুজনটো আমি লগতে আমি লিখি যাব লাগিব ঠিক আছে হেতু এটা কথা বহুত ইম্পৰ্টেন্ট বহুত ষ্টুডেন্টে ভাবে যে কনক্লুজনটো ইমান বেছি নেসেসারি নহয় বা ইম্পৰ্টেন্ট নহয় ইন্ট্ৰোডাকশন যেনেকৈ ইম্পৰ্টেন্ট কনক্লুজনটো আমাৰ তেনেকৈ ইম্পৰ্টেন্ট ওকে সামৰণিটো আমি মাৰিব লাগিব লাগিলে আমি 10টা ওয়ার্ড বা 15টা ওয়ার্ডতে নিলিখো কিয় ঠিক আছে সো দিস ইজ अबाउट দি কনক্লুজন সো কোৱেশ্চনটো আই থিংক আপোনালোকে এটা আইডিয়া এটা পাইছে নেক্সট ক্লাছত আৰু এটা কোৱেশ্চন আমি ডিসকাশন কৰিম যাতে আপোনালোকে আনসাৰবোৰ কেনেকৈ সেই ওয়ার্ড লিমিটৰ ওপৰত ঢাকি পেলাই লিখিব লাগে বা বডি পাৰ্ট কনক্লুজন ইন্ট্ৰোডাকশন কেনেকৈ লিখিব লাগে সেইখিনি আমি ডিসকাশন কৰিম ওকে সো কাৰবাৰ যদি কিবা ডাউট থাকে খুদিব লগা থাকে আপোনালোকে খুদিব পাৰিব সো অসমীয়াটো আমাৰ কোৱেশ্চনৰ আনসাৰটো আপোনালোকক দিয়া আছে সো এটো অসমীয়াত একচুয়ালি ওয়ার্ডবোৰ অলপ বাঢ়ি গৈছে কম্পেয়াৰ্ড টু ইংলিশ সো সেইখিনি আপোনালোকে দুই এটা ওয়ার্ড আপোনালোকে কমাব লাগিব ঠিক আছে সো নেক্সট এটা অ্যানাউন্সমেন্ট দ্যাট ফ্রম Advait IAS একাডেমি দ্যাট দেয়ার ইজ আমাৰ এটা নতুন সেন্টাৰ এটা আমাৰ ওপেন হৈছে যোৰহাটত ওকে সো মেইনস ক্র্যাশ কোর্স এটা আমাৰ স্টার্ট হৈছে যদি কোনোবা ইন্টারেস্টেড হয় যত মই নিজে থাকি পেলা আনসাৰ ৰাইটিংত কপি চেক কৰিম আপোনালোকৰ ফিডব্যাক দিম সো ইউ ক্যান জয়েন आवर মেইনস ক্র্যাশ কোর্স ওকে আমাৰ বিশ্বজিৎ স্যার আছে বা আদাৰ
এক্সপিৰিয়েঞ্চ ফেকাল্টি আছে, গামছাৰ আছে। চ' আমি আপোনালোকক কপিবোৰ চাই পেলাই নিজে ফিডবেক দিম। অ'কে, চ' এইটো এটা আছে মেইনছ ক্ৰেছ কোৰ্চ বা মেইনছ আনচাৰ ৰাইটিং প্ৰগ্ৰেম। এণ্ড আনাডাৰ ইম্পৰ্টেণ্ট যে আমাৰ যোৰহাটতো এটা আমাৰ ব্ৰাঞ্চ এটা অলৰেডি আমাৰ অ'পেন হৈছে। অ'কে, চ' যোৰহাট চেণ্টাৰটো আমাৰ নিয়াৰ নায়াৰ পেট্ৰল পাম্প অপজিট ট্ৰেণ্ড 80 ৰোড। অ'কে, চ' তাতো আমাৰ মেইনছৰ টেষ্ট চিৰিজ আমাৰ ষ্টাৰ্ট হ'ব। চ' ইউ কেন অলছ' কাম দেয়াৰ ফৰ অফলাইন। চ' যিখিনি আমাৰ উজনি অসমৰ বা যোৰহাটৰ বা ওচৰৰ পাজৰ যিমানখিনি ষ্টুডেণ্টছ আছে, তেওঁলোকে যদি আমাৰ অফলাইনত মেইনছৰ টেষ্ট চিৰিজ দিব পাৰে, অ'কে, সকলোৱে সেইটো গুৱাহাটীত দিবহি নোৱাৰে, গতিকে আপোনালোকে যদি দিব বিচাৰে, গতিকে যোৰহাট চেণ্টাৰত আহি পেলাই আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে, য'ত আপোনালোকে মেইনছ টেষ্ট চিৰিজ ইউ কেন join us. Okay, so that's an announcement from our side. Okay, so thank you everyone for joining the class. Thank you.